মুয়ামুরিয়া সকলৰ নেতৃত্বত বারে বারে চলা বিদ্রোহৰ ফলত সর্বসাধারণ প্রজাৰ কুলাই পাছিয়ে দুখ নধৰা হোৱাৰ লগতে তেওঁলোকৰ বিলাই বিপত্তিৰ সীমা নোহোৱা হৈছিল। ঘৰ দুৱাৰ খেতি বাতি নষ্ট কৰি পেলোৱাৰ ফলত প্ৰচণ্ড আকাল আৰু দুৰ্ভিক্ষই দেশত দেখা দিছিল। আহোম ৰাজশক্তিৰ এনে বিপৰ্যয়ৰ সুযোগ লৈ সমগ্ৰ ৰাজ্যতে অন্যান্য সৰু ডাঙৰ বিদ্ৰোহে মূৰ দাঙি উঠিছিল। কামৰূপৰ হৰদত্ত চৌধুৰীয়ে বংগদেশৰ পৰা অনা বৰকান্দাজ নামৰ ফেৰুণীয়া সৈন্যৰ লগ লাগি আহোম ৰাজতন্ত্ৰৰ বিপক্ষে বিদ্ৰোহ ঘোষণা কৰিছিল আৰু সিফালে উজনিত সৰ্বানন্দ নামৰ মোৱামৰীয়া নেতা এজনে নিজকে স্বাধীন ঘোষণা কৰি নিজৰ নামত মোহৰো মাৰিছিল। মুঠতে এই ধৰণৰ সৰু বৰ বিভিন্ন ৰক্তাক্ত বিদ্ৰোহৰ পৰিণতিত আহোম ৰাজ্য প্ৰায় চেদেলি ভেদেলি হৈ গৈছিল।